নমস্কাৰ আজি কথা পাতিম হাঁহৰ জাত কেনেকৈ বাচিব হাঁহ পালনত সফল হ'বলৈ হ'লে ভাল জোতৰ হাঁহ বাছনি কৰাটো অতিকৈ গুৰুত্বপূৰ্ণ যদি আপোনাৰ লক্ষ্যত ডিম বিক্ৰী কৰা হয় তেনেহ'লে আপুনি খাকী কম্বেল ইণ্ডিয়ান ৰানাৰ এনেকুৱা ধৰণৰ লেয়াৰবিধসমূহ বাচিব পাৰে যদি আপুনি মাংসৰ বাবে হাঁহ পালন কৰিব খুজিছে তেন্তে পেকিং মাস্কোফেৰী এনেকুৱা ধৰণৰ আপুনি মাংসৰ বাবে উপযোগী হাঁহসমূহ বাছনি কৰিব পাৰে এতিয়া বহুতৰে প্ৰশ্ন আহিব পাৰে যে আমি লোকেল হাঁহৰ কথা কিয় কোৱা নাই হয় লোকেল হাঁহবিলাকো ভাল কিন্তু লোকেল হাঁহবিলাকৰ উৎপাদন কম তো সেইকাৰণে আমি লোকেল হাঁহৰ কথা কোৱা নাই কিন্তু লোকেল হাঁহৰো ডিমাণ্ড আছে লোকেল হাঁহৰো এখন কিয় মাৰ্কেট আছে আৰু হাঁহ বুলি ক'লে আমাৰ লোকেল হাঁহৰ ডিমাণ্ডটো আটাইতকৈ বেছি দেখা যায় গতিকে হাঁহ পালনৰ ক্ষেত্ৰত আপুনি মাৰ্কেটৰ ডিমাণ্ড চাই হাঁহ পালন কৰিব পাৰে আৰু যদি আপুনি উন্নত জাতৰ হাঁহ বাছি লয় তেনেহলে আপোনাৰ ব্যৱসায়িক ভিত্তিত লাভটো অলপ বেছি থাকিব আৰু যদি আপুনি ভাল জাতৰ হাঁহ বাচিব নোৱাৰে তেনেহ'লে আপুনি ব্যৱসায়ত লাভ কৰিব নোৱাৰিব গতিকে হাঁহ পোহাৰ আগতে হাঁহৰ জাত বাছনি কৰাটো অতিকৈ গুৰুত্বপূৰ্ণ